আহিবানে? কবি ৰাজু কলিতা, আবৃত্তি জ্যোতিপ্ৰসাদ শৰ্মা। তুমি আহিবা বুলি ৰৈ আছো পদূলি মুখত, আৰু কিমান কৰিম অপেক্ষা, বহু দেৰি হ'ল তুমিচোন নাহিলা। তোমাৰ মুখখনি হেঁপাহ পলুৱাই চাম বুলি অপেক্ষাত পাৰ কৰোঁ প্ৰতিটো আবেলি। তুমি আহিবা বুলি দুখ বেদনা সহ্য কৰি জীয়াই আছো তোমালৈ বুলি। তুমি জানো আহিবা এবাৰ উভতি, যিটো বাটেৰে গৈছিলা আগবাঢ়ি। তোমাৰ কথা ভাবি ভাবি পাৰ কৰোঁ উজাগৰি, কিন্তু তুমি কাষত নাই বাবে ইয়াই উচুপি উঠিছে। অপেক্ষা মাথো তুমি মোৰ কাষলৈ এবাৰ আহিবা।